নমস্কাৰ জি আৰ জি ব্লগ লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যোৰহাট ডিষ্ট্ৰিক্টত খালী হোৱা গাঁও প্ৰধানৰ পদবোৰৰ সম্পৰ্কত। ইতিমধ্যে যোৰহাট ডিষ্ট্ৰিক্টত খালী হোৱা গাঁও প্ৰধান পদৰ বাবে আবেদন পত্ৰ বিচৰা হৈছে। এইখিনিতে এটা কথা কৈ থওঁ যে অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টত ইতিমধ্যে গাঁও প্ৰধানৰ বহুতো পদ খালী হৈছে আৰু প্ৰায়বোৰতেই লাষ্ট ডেট শেষ হৈছে। কিন্তু এতিয়াও যোৰহাটত যিহেতু লাষ্ট ডেট আছে, গতিকে আমি ভিডিঅ'টোত আপোনালোকক জনাব খুজিছোঁ যে গাঁও প্ৰধান পদৰ বাবে যোগ্যতা কি কি লাগিব আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব আৰু বয়সৰ নিম্নতম সীমা আৰু উচ্চতম সীমা কিমান হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। খালী পদৰ সংখ্যা 89। নেম অফ ৰেভিনিউ চাৰ্কুলছ যোৰহাট ইষ্ট, যোৰহাট ৱেষ্ট, তিয়ক, তিতাবৰ আৰু মৰিয়নী, এই গোটেইখিনিতে কি হৈছে, পোষ্ট খালী হৈছে। গতিকে আপোনালোকে ক'ত ক'ত পোষ্ট খালী হৈছে সেই সম্পৰ্কত যিখন লিষ্ট আছে সেই লিষ্টখন ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাত গৈ পেলাই কোনটো কোনটো চাৰ্কুলত, ৰেভিনিউ চাৰ্কুলত গাঁও প্ৰধানৰ পোষ্ট খালী আছে আপোনালোকে চাই ল'ব পাৰিব। নেক্সট চাওক ৰেচিডেঞ্চিপ, হি চি শ্বুড বি এ চিটিজেন অফ ইণ্ডিয়া এণ্ড পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ দ্য এৰিয়া ইন দ্য ৰেচপেক্ট অফ কনচাৰ্ণ গাঁও প্ৰধান। এতিয়া যিটো অঞ্চলৰ পৰা আপুনি এপ্লাই কৰিব সেই অঞ্চলটোত আপুনি যিহেতু থকা হ'ব লাগিব, অৰ্থাৎ আপুনি য'ত বাস কৰে, যিখন গাঁৱত থাকে, সেই গাঁওখনৰ বাসিন্দা হ'লেহে আপুনি এপ্লাই কৰিব পাৰিব। এতিয়া এইখিনিতে নিশ্চয় এটা প্ৰশ্ন আহিব যে অকল পুৰুষসকলেহে গাঁও প্ৰধানৰ বাবে এপ্লাই কৰিব পাৰিব নেকি। কথাটো কিন্তু তেনেকুৱা নহয়, যদি আপুনি মহিলা তেতিয়াহ'লে আপুনিও এপ্লাই কৰিব পাৰিব, অৰ্থাৎ পুৰুষ মহিলা সকলোৱে গাঁও প্ৰধান পদৰ বাবে এপ্লাই কৰিব পাৰিব। এজ লিমিট চাওক, কেণ্ডিডেটছ এজ শ্বুড নট বি লেছ দেন 30 years এণ্ড নট মোৰ দেন 65 years, অৰ্থাৎ আপোনাৰ বয়স 30 বছৰতকৈ কম হ'ব নালাগিব আৰু 65 বছৰতকৈ বেছি হ'ব নালাগিব, অৰ্থাৎ 30 বছৰৰ পৰা 65 বছৰৰ ভিতৰৰ সকলোৱে এই গাঁও প্ৰধান পদৰ বাবে আবেদন কৰিব পাৰিব। জব লোকেশ্যন চাওক, যোৰহাট আসাম, আপুনি মানে কাম কৰিব লাগিব যোৰহাটৰ ভিতৰতে। লাষ্ট ডেট 11th August 2022, অৰ্থাৎ 11 আগষ্টত লাষ্ট ডেট, গতিকে বেছি দিন নাই। আপোনালোকে যিসকলে এতিয়াও কৰা নাই অতি সোনকালে এপ্লাই কৰক। মোড অফ এপ্লিকেশ্যন অফলাইন, যিহেতু এই পদসমূহৰ বাবে আপুনি অফলাইনত এপ্লাই কৰিব লাগিব, গতিকে আপোনালোকে 11 তাৰিখৰ ভিতৰত এপ্লাই কৰিলেই হ'ল। নেক্সট চাওক এডুকেশ্যন কোৱালিফিকেশ্যন, শিক্ষাগত অৰ্হতা কিমান লাগিব। কেণ্ডিডেট মাষ্ট হেভ পাছড 10th ষ্টেণ্ডাৰ্ড অৰ মেট্ৰিকুলেশ্যন ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউচন অৰ বৰ্ড, অৰ্থাৎ আপুনি 10ম শ্ৰেণীত উত্তীৰ্ণ হ'লে এই পোষ্টসমূহৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া ইয়াৰ পাছত প্ৰশ্নটো নিশ্চয় মনলৈ আহিব, আপুনি কেনেকৈ এপ্লাই কৰিব। গতিকে আপুনি যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব, যিহেতু এপ্লাই অফলাইনত হ'ব। গতিকে আপুনি ডেপুটি কমিশনাৰ অফিচৰ পৰা যিখন এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মখন আপুনি সংগ্ৰহ কৰিব লাগিব আৰু সংগ্ৰহ কৰি আনি পেলাই আপুনি ফৰ্মখন ফিল আপ কৰিব লাগিব। ফৰ্মখন যিহেতু ফিল আপ কৰিবলৈ আপোনালোকক কিছুমান ডকুমেণ্টছ লাগিব, গতিকে ডকুমেণ্টছখিনি কি কি চাই লওক। পাছপোৰ্ট চাইজ ফটোগ্ৰাফ 3 কপিজ, 3 কপি আপোনালোকৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। পাৰ্মানেণ্ট ৰেচিডেঞ্চিপ চাৰ্টিফিকেট, সেইটো গম পাইছে। কপিজ অফ অল এডুকেশ্যনেল চাৰ্টিফিকেট, মাৰ্কশ্বিট, এডমিট কাৰ্ড অফ HSLC, এজ প্ৰুফ চাৰ্টিফিকেট। এতিয়া আপুনি যিহেতু 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব, গতিকে 10ম শ্ৰেণী উত্তীৰ্ণৰ আপোনাৰ যি মাৰ্কশ্বিট আছে, চাৰ্টিফিকেট আছে, আৰু আপোনাৰ লগত এজ প্ৰুফৰ কাৰণে লগত দিব লাগিব এডমিট কাৰ্ড, সেইকেইটা লাগিব। নেক্সট আহিলে গভ ডিউজ এণ্ড বাকী যায় চালানিষ্ট চাৰ্টিফিকেট, বাকী যায় চালানী চাৰ্টিফিকেট দিব লাগিব। ডকুমেণ্টছ ৰিলেটিং টু লেণ্ড প্ৰপাৰ্টি ইন হিজ হাৰ নেম, এতিয়া আপোনাৰ নামত থকা যি লেণ্ড প্ৰপাৰ্টি, অৰ্থাৎ আপোনাৰ যি ভূমি আছে সেই ভূমিৰ কি হৈছে ডকুমেণ্টছ দিব লাগিব। নেক্সট আহিলে দ্য এপ্লিকেণ্ট শ্বুড ফাৰ্নিছ এন এফিডেফিট ডেট হি চি হেজ নট মোৰ দেন 2 লিভিং চিলড্ৰেন ফ্ৰম এ ছিংগল অৰ মাল্টিপুল পেৰেণ্টছ, অৰ্থাৎ এইটো সকলোতকৈ ডাঙৰ কথা, যিসকলৰ 2টা সন্তান আছে তেখেতসকলেহে এই গাঁও প্ৰধান যিটো পদ সেই পদটোৰ বাবে আবেদন কৰিব পাৰিব। আৰু আপোনাৰ যে 2টা সন্তান আছে সেই কথাটো জনাবলৈ আপুনি এফিডেফিট কৰি দিব লাগিব, ঠিক আছে। এইখিনিয়ে হ'ল আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ ডকুমেণ্টছ হয়। ক'ত ক'ত কিমান পোষ্ট খালী আছে বিশেষভাৱে চাৰ্কুলবিলাক জানিবৰ বাবে আপোনালোকে এই লিষ্টখন চাব পাৰে। মই ডেছক্ৰিপশ্যন বক্সত লিষ্টখন দি দিম আৰু আপোনালোকে ইয়াত স্ক্ৰীনশ্বট মাৰিও লিষ্টখন চাই ল'ব পাৰে।
গতিকে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে এপ্লিকেশ্যন ফৰ্মখন ডি চি অফিচৰ পৰা কালেক্ট কৰক আৰু অতি সোনকালে ফৰ্মখন ফিল আপ কৰি দিয়ক যিহেতু 11 আগষ্ট লাষ্ট ডেট আজিলৈ ইমানেই যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ